নমস্কাৰ বন্ধুবান্ধৱীসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ বেলেগ এটা ভিডিঅ'লৈ। চ' বন্ধুবান্ধৱীসকল, আজি ভিডিঅ'টো অনা হৈছে যে আমাৰ প্ৰত্যেক যেনেকৈ কি সময় হয়নে, সময়টো কেতিয়াও কাৰোলৈ ৰখি নাথাকে ন। চ' তেনেকৈ কি হয়, প্ৰত্যেক বছৰ মূৰে মূৰে, প্ৰত্যেক 20 বছৰ মূৰে মূৰে হওক, প্ৰত্যেকবাৰে কি হৈ যায়, সময় চক্ৰত সলনি হৈ গৈ থাকে নে। যেনেকৈ আমি ফাৰ্ষ্টততো মানুহ নাছিলোঁ ন, কি বুলি আমি জনাইছিলোঁ যে বান্দৰৰ পৰা গৈ গৈ লাহে লাহে সময় চক্ৰত গৈ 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 এনেকৈ মানুহ হৈছিলোঁ হয়নে। চ' ফাৰ্ষ্ট অফ অল এই ভিডিঅ'টো আজি এইটো অনা হৈছে যে প্ৰত্যেক 20 বছৰ মূৰে মূৰে কেনেকৈ সময়টো চক্ৰটো মানে চেঞ্জ হৈ গৈছিলে, সেইটোৰ ওপৰত আজি ভিডিঅ'টো অনা হৈছে। ঠিক আছে, যদি তোমালোকে ভিডিঅ' চাই ভাল পোৱা তেতিয়াহ'লে তোমালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা। আৰু ফাৰ্ষ্ট অফ অল এই ভিডিঅ'টো অনা হৈছে, তোমালোকে এইটো কথা তোমালোকে নাজানিব পাৰিছিলা বা নাজানিব পাৰা। চ' ফাৰ্ষ্ট অফ অল আজি ক'ব ওলাইছোঁ, যদি তোমালোকে এই কথাটো জনা নাছিল। চ' ফাৰ্ষ্ট অফ অল চোৱা, ইয়াত কি লিখি থোৱা আছে, এইটো বাটাৰ ছিষ্টেম হয়নে। চ' এই বাটাৰ ছিষ্টেমটো কি আছে ভালকৈ মনত দিবা। কিমান চনৰ পৰা আছে, 1935 চনৰ পৰা 1950 চনলৈকে হয়নে। 1935 চনৰ পৰা 1950 চনলৈকে এইটো কি আছে ছিষ্টেমটো, বাটাৰ ছিষ্টেম। বাটাৰ ছিষ্টেম বুলি ক'লে এতিয়া বুজি নাপাব পৰা যে কৈ দিছোঁ বাটাৰ ছিষ্টেম কাক কয়। আগতে তোমালোকে শুনি আহিছিলা বা আমি কিতাপত পঢ়িছিলোঁ যে কি আদান প্ৰদান, যে ছাপ'জ তোমাৰ ধৰি লোৱা তোমাৰ ওচৰত কি আছে, চাউল আছে, মোৰ ওচৰত চেনি আছে। তেতিয়াতো পইচা যুগ নাছিলে ন, তেতিয়া কি কৰিছিলোঁ যে তুমি মোক চাউলটো দিছিলা, মই তোমাক চেনিটো দিছিলোঁ, তেনেকৈ কি আমি আদান প্ৰদান কৰিছিলোঁ হয়নে। সেইটো কথাটো তোমালোকে অলৰেডি জানাই হয়নে নহয়। চ' সেইটো কিমান চনৰ পৰা আছিলে, 1935 চনৰ পৰা ধৰি 1950 চনলৈকে সেই ছিষ্টেমটো আছিলে। তেনেকৈ আদান প্ৰদান কৰি মানুহে মানে কি সংসাৰখন চলি আছিলে লাহে লাহে। ঠিক আছে, তাৰপিছত কি হৈ গ'ল তোমাৰ 1950 চনৰ পৰা 1980 চনলৈকে, এইটো চাই ল'বা, 1950 চনৰ পৰা 1980 চনলৈকে এইটো আকৌ বেলেগ এটা মানে কি 20 বছৰ পাৰ হৈ গৈছে ন। চ' আকৌ বেলেগ এটা যুগ আহি গৈছে। ঠিক আছে, মানে কি মানুহবোৰ অকণমান টেলেণ্টেড হৈ গৈছে, বুজি পোৱা হৈ গৈছে হয়নে। চ' তাত কি হৈ গ'ল, গ্ৰীণ ৰেভলিউশ্যন ছিষ্টেম আহি গ'ল। ঠিক আছে, গ্ৰীণ ৰেভলিউশ্যন ইয়াত কি হয় তোমাক ক'ব গ'লে, তোমালোকে এইটো ধৰিব পৰা নাই গ্ৰীণ ৰেভলিউশ্যন মানে কি। এতিয়া ছাপ'জ ধৰি লোৱা তোমালোকে আমাৰ আগতে কৈছিলে নাই যে মহাজন পুৰুষ আছিলে, আমাৰ দেউতা বা আমাৰ আজু ককাহঁত মহাজন আছিলে হয়নে। এতিয়া মহাজন কাক কয়, ছাপ'জ তুমি ধৰি লোৱা তোমাৰ গাঁৱত ঘৰ বাৰী মাটি সম্পত্তি খেতি বাতি তোমাৰ গৰু চৰু বহুত আছে। ঠিক আছে, চ' সেই তেনেকুৱা মানুহক কি কৈছিলে আগতে, যে মহাজন, গ্ৰীণ ৰেভলিউশ্যন মানে কি মহাজন পুৰুষ বুলি কৈছিলে। সিহঁতকে চবতকৈ ধনী মানুহ বুলি ভবা হৈছিলে হয়নে। যাৰ ঘৰত খেতি বাতিৰ পৰা ধৰি গৰু সম্পত্তিৰ পৰা ধৰি যাৰ অলৰেডি চব বস্তু বেছি আছিলে অলৰেডি হয়নে, সিহঁতকে কি বুলি কৈছিলে, মানে কি বুলি ভাবিছিলে যে সিহঁতে চবতকৈ ধনী মানুহ। সেইটো কিমান চনত আছিলে, 1950 চনৰ পৰা গৈ 1980 চনত 20 বছৰ সম্পূৰ্ণ হৈ গৈছিলে। সেই 20 বছৰত যাৰ ঘৰ বাৰী মাটি সম্পত্তি যাৰ বেছি আছিলে, খেতি বাতি, সিহঁতে চবতকৈ ধনী আছিলে আৰু গাঁওখনৰ ভিতৰত বা চহৰৰ ভিতৰত হয়নে। তাৰপিছত কি হৈ গ'ল চাবা, 1980 চনৰ পৰা 2000 চনলৈকে, 2000 চনটো যোনটো পাৰ হৈ গ'ল ন। চ' এইটো চনলৈকে কি হ'ল যে জব ছিষ্টেম আহিলে। ঠিক আছে, জব ছিষ্টেমটো আহি গ'ল। যেতিয়া তোমাৰ 1980 চনৰ পৰা 2000 ছিষ্টেমলৈকে যেতিয়া জবৰ ছিষ্টেমটো আহিলে, তেতিয়া কি হৈ গ'ল যে মানুহে আগতে 1950 চনৰ পৰা 1980 চনলৈকে কি আছিলে, 1950 পৰা 1980 চনলৈকে মহাজন মানুহ আছিলে, মহাজন পুৰুষ আছিলে হয় নাই। চ' মহাজন পুৰুষ থকাৰ কাৰণে মানুহে 95% মানুহে ভাবিছিলে কি, মনত ৰাখিবা 95% মানুহে ভাবিছিলে কি, যেতিয়া জব ছিষ্টেমটো আহিছিলে 1980 চনৰ পৰা 2000 চনত যেতিয়া জব ছিষ্টেমটো আহিছিলে, তেতিয়া 95% মানুহে ভাবিছিলে যে আমিনো কেলৈ জব কৰিব লাগে, আমি এনেই মহাজন পুৰুষ, আমি দেখোন ঘৰৰ বাৰী সম্পত্তি চব আছেই, চ' জব কৰি কি লাভ। সেইটো কাৰণে 95% মানুহে কি কৰিছিলে, জব নকৰিছিলে। ঠিক আছে, অকল তেতিয়া কি কৰিছিলে, 5% মানুহে অকল জব কৰিছিলে। তাৰপিছত কি হৈ গ'ল, 1980 চনৰ পৰা 2000 চনলৈকে কি হৈ গ'ল, যোন 5% মানুহে জব কৰিছিলে সিহঁতৰ লাইফটো কি হৈ গ'ল, ছাকচেছ হৈ গ'ল, অকণমান ধনী হৈ গ'ল, সিহঁতকৈ দুগুণ ধনী হৈ গ'ল। তেতিয়া কি হ'ল, বাকী যোনখিনি 95% মানুহে নকৰিছিলে, সিহঁতে ভাবিলে ভাই এতিয়া দেখোন এইকেইটা মানুহ দেখোন লাইফটো আমাতকৈ দুগুণ ধনী হৈ গ'ল। তেতিয়া সিহঁতে কি গম পালে যে 2000 চনৰ পৰা মানে 1980 চনৰ পৰা 2000 চনৰ ভিতৰত সিহঁতে গম পালে যে জব ছিষ্টেম মানে কি তাৰপিছত মনত ৰাখিবা, মানে 1980 চনৰ পৰা 2000 চনত গম পালে যে জব ছিষ্টেমটো, জব কৰিবলৈ কেলৈ লাগে, কি কাৰণে জব দৰকাৰ হয়। তাৰপিছত যেতিয়া চবে গম পালে তেতিয়া কি হৈ গ'ল, যেতিয়া চবে জবৰ দৰকাৰ, জবৰ বেনিফিট বুজি পোৱা হ'ল, তেতিয়া কি হৈ গ'ল মানে মানুহৰ 2000 চনৰ পৰা 2020 চনলৈকে, ঠিক আছে 2000 চনৰ পৰা 2020 চনলৈকে কি হৈ গ'ল, আপোনাৰ ভালকৈ শুনি ল'ব, বৰষুণ দি আছে চ' সেইটো কাৰণে পটককৈ বৰষুণ আহি গ'ল, বেয়া নহ'ব।
সো 2000 চনৰ পৰা 2020 চনলৈকে কি হৈ গ'ল এডুকেশ্যন চিষ্টেম যোনটো পঢ়া চিষ্টেম কয় ন এডুকেশ্যন চিষ্টেমটো বহুত হাই বাঢ়ি গ'ল ঠিক আছে যেতিয়া এডুকেশ্যন চিষ্টেমটো বাঢ়ি গ'ল 2000 চনৰ পৰা 2020 চনলৈকে এতিয়া তোমালোকে শুনিব পাইছা যে আজিকালি জব পাবলৈ বহুত কঠিন হৈ গৈছে চৰকাৰে কৈছে আজিকালি জবলৈ ইমান এপ্লাই কৰি থাকিবলৈ দৰকাৰ নাই মানে কি ইমান ডাইৰেক্ট গেৰেণ্টি দিব নোৱাৰে কাৰণ ছাপ'জ তুমি ধৰি লোৱা জব ওলাইছে 1000টা জব ওলাইছে 1 লাখটা বা 2 লাখটা মানুহে যদি সেই 2 লাখটা জবত যদি 20 লাখ মানুহে যদি এপ্লাই কৰে মাত্ৰ 2 লাখ মানুহে পাব বাকী 18 লাখ মানুহ ক'ত গ'ল এনেই নিবনুৱা হৈ আছে হয়নে নহয় চ' বন্ধুসকল কাহিনীটো কি যে জবৰ চিষ্টেম আজিকালি পাবলৈ অকণ দিগদাৰ হৈ গৈছে কেলে কাৰণ যোনবোৰে কৰি আছে সেইটো ৰিটায়াৰমেণ্ট হ'ব লাগিব আৰু তোমালোকে এইটো কথা জানাই যে আজিকালি ৰিটায়াৰমেণ্টৰ পইচা নিদিয়ে আগতে দিছিলে জব কৰাৰ পিছত বাট আজিকালি নাপাওঁ সেই পইচাটো হয় নাই তাৰপিছত কি হৈ গ'ল 2000 চনৰ পৰা 2020 চনলৈকে এডুকেশ্যন চিষ্টেমটো বহুত হাই হৈ গ'ল এতিয়া মাষ্টাৰ ডিগ্ৰী আছে MBA কমপ্লিট কৰাৰ পিছতো জব এটা পাবলৈ বহুত কঠিন হৈ যায় হয় নাই তাৰপিছত কি হৈ গ'ল 2020 চনৰ পৰা যোনটো আমি এতিয়া 2022 চন চলি আছে ন 2020 চনৰ পৰা 2040 চনলৈকে এইটো কাৰ জামানা বুলি কয় নেটৱৰ্ক মাৰ্কেটিং ঠিক আছে তোমালোকে ডক্টৰ APJ আব্দুল কালামৰ কথাটো শুনিছা তাৰ নামটো সবে জানে আমাৰ কোন আছিলে সবতকৈ আমাৰ দেশৰ ৰাষ্ট্ৰপতি আছিলে এজন মিছাইল মেন আছিলে তেওঁ কাহিনী ক'ব গ'লে শেষ নহ'ব ইমান ভাল মানুহজন আছিলে হয়নে চ' ডক্টৰ APJ আব্দুল কালামে কৈছিলে যে কি 2020 চনৰ পৰা 2025 চনৰ ভিতৰত গোটেই আমাৰ ইণ্ডিয়াৰ পৰা ধৰি গোটেই অসমৰ পৰা ধৰি চবতে কি নেটৱৰ্ক মাৰ্কেটিঙৰ প্ৰভাৱ বহুত পৰি যাব তেতিয়া নেটৱৰ্ক মাৰ্কেটিং যোনটো কয় ন সেইটো বেনিফিট বুজি পোৱা হ'ব চ' বন্ধুসকল আজিকালি বা আগতে বহুত মানুহে নেটৱৰ্ক মাৰ্কেটিং বুলি ক'লে বহুত ফেক ইণ্ডাষ্ট্ৰি বা কিবা কিবি বহুত ভাবি থাকে হয়নে চ' সেইটো নহয় ছাপ'জ তুমি ধৰি লোৱা এতিয়া আমাৰ যোনটো পইচা অৰিজিনেলো থাকে ডুপ্লিকেটো থাকে হয়নে চ' অৰিজিনেল পইচা আৰু ডুপ্লিকেট পইচা আমিতো গম পাই যাওঁ ন ঠিক তেনেদৰে যেতিয়া তোমাৰ ভাল নাম হ'ব ভাল ইণ্ডাষ্ট্ৰি থাকে ন তাৰ লগত বেয়া ইণ্ডাষ্ট্ৰিও থাকে ঠিক আছে চ' কিছুমান বেয়া ইণ্ডাষ্ট্ৰি নেটৱৰ্ক মাৰ্কেটিংটো বিষয় মানে গোটেই নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰিখিনি একেবাৰে ডুবাই পেলাইছে চ' কিছুমান মানুহৰ কি হৈ যায় সেইটোও ভুল থাকে যে ভালকৈ নজনা নেমেলাকৈ সিহঁতে ইণ্ডাষ্ট্ৰিবোৰ জইন কৰি দিয়ে পিছত লছ হৈ যায় হয়নে চ' তাৰপিছত ভাবে যে এই নেটৱৰ্ক মাৰ্কেটিং চব ইণ্ডাষ্ট্ৰি এনেকুৱাই চবেই এনেকুৱা ফেক কৰে কিবা পইচা মাৰে এইবোৰ বহুত কিবাকৈ ভাবি থাকে কিন্তু সেইটো নহয় তোমালোকে ফাৰ্ষ্টত নিজে ডিচাইড কৰিব লাগে কোনটো ভাল ইণ্ডাষ্ট্ৰিত জইন কৰিছা নে নকৰিছা ঠিক আছে আৰু এতিয়া বৰ্তমান আমি যোনটো কৰি আছিলোঁ আমাৰ APJ আব্দুল কালামে যোনটো কৈছিলে তাৰপিছত আমাৰ নিজৰ কথা অকণমান টপিক আহিম ঠিক আছে যে 2020 চনৰ পৰা 2040 চনলৈকে হয় নাই ইয়াত আছে তাকে ওপৰত ক্লাছ এতিয়া কাহিনীটো হৈছে যে 2020 চনৰ পৰা 2025 চনলৈকে যোনজন APJ আব্দুল কালামে আমাক কথা কৈ গৈছিলে যে গোটেই ইণ্ডিয়া বা ধৰি গোটেই অসম বা ধৰি চবেই মানুহে নেটৱৰ্ক মাৰ্কেটিং কৰিব বিচাৰিব আৰু নতুন ইণ্ডাষ্ট্ৰি ওলাই থাকিব মানে নেটৱৰ্ক মাৰ্কেটিঙৰ পাৱাৰটো গম পাইছে এতিয়া বৰ্তমান ইয়াত মানুহসকলে গম পাইছেনে চ' বন্ধুসকল এতিয়া আমাৰ বৰ্তমান সময়ত তোমাৰ আৰু মোৰ ওচৰত বহুত ভাল সময় আছে বৰ্তমান 2022 চন হয় নাই 25 চন হোৱা নাই চ' আমাৰ এই সময়টোতে কি হ'ব তোমালোকে সোনকালে জইন কৰি ল'ব পাৰা আৰু যেতিয়া তোমালোকে ফাৰ্ষ্টত সোনকালে জইন কৰিলে আমাৰ টিম আছাম ইউনিটিৰ লগত তেতিয়াহ'লে আমাৰ ফাৰ্ষ্টত তোমাৰ আৰু আমাৰ নামটো ফাৰ্ষ্টত থাকিব যাৰ কাৰণ আৰু তোমালোকে একেলগে মিলি আমাৰ টিমটো ফাৰ্ষ্টত আমাৰ অসমখনক গ্ৰ' কৰাইছিলা হয় নাই চ' আমাৰ নিজৰ ফাৰ্ষ্টত টিমটোৰ নাম থাকিব ৰাইট চ' তোমাৰ কাহিনীটো এইটো যে চাবা নেটৱৰ্ক মাৰ্কেটিং বহুত ইণ্ডাষ্ট্ৰি বেয়া থাকে বেয়া পিছত মানুহে ভাবিলে এইবোৰ নিগেটিভ কিবা কিবি হয় নাই চ' সেইটো নহয় ভাল ইণ্ডাষ্ট্ৰি থাকে ভালৰ লগত যেনেকৈ বেয়া থাকে চ' তোমাৰ বেয়াও কিছুমান ওলাব কিন্তু তোমাৰ লগত ডিচাইড কৰিবলৈ সেইটো তোমাৰ নিজৰ লগত কথা যে ভাল ইণ্ডাষ্ট্ৰি কোনটো সেইটো বেয়া সেইটো তুমি নিজে ডিচাইড কৰিব পাৰিব লাগিব এতিয়া তুমি বহুত কুৱেশ্যন কৰিব পাৰিছা আৰু মই এইটো কেনেকৈ কৰিব পাৰিম আৰু এইটো অলৰেডি গুগলৰ পৰা ধৰি কিমানখিনি হেৰি আছে জানিব লগা কথা হয় নাই চ' তোমালোকে তাত চাৰ্চ কৰি চোৱা তো গম পাই যাবা চব কথা অলৰেডি বিষয় হয় নে নহয় আজিকালি দেখোন গোটেই পৃথিৱীখন মোবাইলত থাকে তেতিয়াহ'লে তোমালোকে দেখোন গোটেই পৃথিৱীৰ বিষয়ে মোবাইলত যদি জানিব পাৰা হয় নে নহয় চ' এতিয়া আমাৰ ওচৰত অপশ্যন কি আছে যিটো আমাৰ যোনটো ভাল সময় য়ং জেনেৰেশ্যনৰ আমি সময়ত এতিয়া বহুত ভাল সময়ত আছোঁ চ' এতিয়া তোমালোকে যেতিয়া গ্ৰহণ কৰি ল'বা তাৰপিছত চাবা তোমালোকৰ লাইফ ষ্টাইলটো যিমান গ্ৰ' হৈ যাব ঠিক আছে চ' বন্ধুসকল আজি এই কাহিনীটো মানে যোনখিনি আমাৰ প্ৰত্যেক 20 বছৰ মূৰে চেঞ্জ কেনেকৈ হৈ গৈছে এই তোমালোকৰ কথাটো কেনেকৈ মানে বুজি পালে নাপালে প্লিজ কমেণ্ট কৰি ক'বা আৰু যদি ভিডিঅ' চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু লাষ্ট বাট নট দ্য লিষ্ট মই এটা ক'ব বিচাৰিছোঁ তোমালোকে ভাল ইণ্ডাষ্ট্ৰি নেটৱৰ্ক মাৰ্কেটিঙো বহুত থাকিব ঠিক আছে কিন্তু ভাল ইণ্ডাষ্ট্ৰিত সোমাবা কাৰণ তোমালোকৰ লগত তোমাৰ টিমৰ লগত তোমাৰ বহুতো কথা হৈ যায় ফেমিলি পৰা ধৰি বহুত কথা হৈ যায় ৰাইট চ' ভাল ইণ্ডাষ্ট্ৰি যদি তুমি যদি ফাৰ্ষ্টত নোসোমোৱা বা যদি বেয়া ইণ্ডাষ্ট্ৰিত হৈ যদি তোমালোকে ঠগনো খালা চ' একো নাই মানে শিকিলাতো শিকাৰ পিছত তুমি আকৌ আহি যোৱা ভাল ইণ্ডাষ্ট্ৰিত তোমাৰ এক্সপিৰিয়েঞ্চটো আছে ন চ' সোনকালে গ্ৰ' হৈ যাব পাৰিবা যোনবোৰ অলৰেডি যদি কোনোবাই ইণ্ডাষ্ট্ৰি যদি ঠগন খাই যদি এনেকুৱা চব এতিয়া নেটৱৰ্ক মাৰ্কেটিং বেয়া বুলি ভাবি আছে সেইটো নহয় ঠিক আছে মনত ৰাখিবা অ'কে চ' বন্ধুসকল তোমালোকৰ লাষ্ট বাট নট দ্য লিষ্ট এটা ক'বলৈ লৈছোঁ যে
আমাৰ টিম আছাম ইউনিটিৰ লগত যদি জইন কৰিবলৈ যদি ভাবা তেতিয়াহ'লে তোমালোকে এটা ৰুল পূৰা ফ'ল' কৰিব লাগিব ঠিক আছে এইটো আমাৰ পূৰা মানে ডেট লাইন বুলি একদম জানিব পৰা সেইটো হৈছে যে কি তোমালোকে ইয়াত বিজনেছ কৰিব হ'লে যদি আহিছা ন তেতিয়াহ'লে তোমালোকে ডাইৰেক্ট 100 পিপি যোনটো কৈ 3000 টকা মাৰ্কেটিং বজাৰ হয় নাই 3000 টকা বজাৰ কণ্টিনিউ ছমাহ কৰিবই লাগিব তোমালোকে যদি আমাৰ টিমত যদি জইন কৰিবলৈ যদি ভাবা কি কাৰণে কাৰণ 3000 টকা বস্তু যিমানখিনি ঘৰৰ বস্তু আছিলে হয় নাই ঘৰৰ দোকানৰ পৰা আনিছিলা সেইখিনি বজাৰ 3000 টকা তুমি ইয়াত বজাৰ কৰিলা তাত কি হ'ব ফাৰ্ষ্ট অফ অল তোমাৰ বিজনেছটো কাৰণ তুমি ইয়াততো তোমাৰ কিবা প্ৰব্লেম এটা কাৰণেতো বিজনেছ কৰিব আহিছা হয় নে নহয় চ' তোমাৰ প্ৰব্লেমটো যদি এতিয়া যদি সলভ কৰিবলৈ যদি তোমাক সোনকালে পইচা নোপোৱা তেতিয়া তুমি কি লাহে লাহে কৰিবা নেকি নোকোৱা নহয় চ' সেইটো কাৰণে কি ফাৰ্ষ্টত ছমাহ 3000 টকা তুমি নিজে মাৰ্কেটিং কৰিলা তাৰপিছত তোমাক কি টিমক পালা হয় নাই চ' তেনেকৈ যদি তুমি কণ্টিনিউ যদি ছমাহ কৰা আমাৰ লগত 3000 টকা মাৰ্কেটিং যোনটো কয় 100 পিপি সেইটো যদি কৰা মই তোমালোকক গেৰাণ্টি দিছোঁ তোমাৰ যদি টিমে যদি কৰে তোমালোকে সোনকালে ছাকচেছ হৈ যাবা ছমাহৰ ভিতৰতে ঠিক আছে ইয়াত তোমালোকে বিজনেছ কৰিবলৈ আহা ঠিক আছে কাষ্টমাৰ নহয় এতিয়া মানুহে বহুতে কয় ভেষ্টিজৰ বহুতে কয় এতিয়া বহুত আজি আমি টিমৰ পৰা কথা গম পাই থাকোঁ যে ছাৰ বহুতে কৰে বোলে কিছুমানে কৈছিলে যেন আমি কৈছিলে একো লাভ নহয় সেইটো কি অকল বজাৰ কৰিব আহিছিলে এতিয়া ছাপ'জ তুমি ধৰিলা নৰ্মেল দোকান এখন আমি বজাৰ কৰিব গৈছোঁ বজাৰ কৰিব গ'লে যোনখিনি বজাৰ পইচা আৰু ইয়াত বজাৰ কৰিব তুমি যদি আহা তেতিয়া বহুতখিনি বেনিফিট থাকে ৰাইট সেইখিনি বেনিফিটৰ মই ভিডিঅ' বনাই থোৱা আছিলে যদি চোৱা নাই মোৰ ইউটিউব চেনেলত গৈ চাই ল'ব পাৰে চ' তুমি যদি অকল বজাৰ কৰিব আহিছা তেতিয়া বজাৰত যিমানখিনি বেনিফিট পায় সিমানখিনি পাই যাবা তুমি যদি ইয়াত বিজনেছ কৰিব আহিছা তেতিয়াহ'লে তুমিতো বিজনেছ কৰিব আহিলে 10টা ইনকাম পাবাই ন 10 টাইপ অফ ইনকাম বুলি কয় চ' সেইকেইটাই বিজনেছ কৰিব আহিলে তুমিতো অকণমান বিজনেছৰ লাইনত থাকিব লাগিব ন যদি বিজনেছ কৰিব আহিছা তেতিয়াহ'লে 100 পিপি কৰিবই লাগিব ন তেতিয়া সোনকালে গ্ৰ' হ'বা হয় নে নহয় চ' আমাৰ টিমত যদি ফাৰ্ষ্টত জইন কৰিবলৈ ভাবা তোমালোকে ভালদৰে ডিচাইড কৰি ল'বা যে বিজনেছ কৰিব আহি যদি আহা ন ডাইৰেক্ট 100 পিপিটো কৰিব লাগিবই ঠিক আছে চ' থেংক ইউ আজিলৈ আৰু ভিডিঅ' চাই কেনেকুৱা ক'ব যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু জয় হিন্দ উইচ ইউ ৱেল Believe in yourself and anything is possible.